Hey guys, good morning. I am Ratipa. Who is this? Bobita, I have done a video for you. I am Bobita. Who is this? I am going to go to the house. তো মলক হিয়াটোকো দেখাম আপনা লগে আর ইতিয়া যাও ঘরত আহি গল আমার আহি গল লাইক পক পক মানে কি I am going to go to the house. আৰু আমি আহি পাই গলো আৰু কোনো ঘৰৰ মানুহ আহাই নাই আমাক জলি জলি ফোন কৰি মাতি গিনে হিহতৰ নিজৰে খবৰ নাই তো ইতিয়া হে আহি পাইছে আমিও আহি পাইছো হিহতিও আহি পাইছে আৰু এয়া বিস্মিতা বাৰ সাসুমা আৰু খুৰি বহুত ভাল লাগিছে কাপোৰযোৰ ইমান মৰম লাগিছে আৰু এয়া বিস্মিতা বা তাইকো দেখাই দিছো আজি বাৰ্থডে গালৰ মা বাৰ্থডে বয়ৰ মাক তাইকো বহুত ধুনীয়া লাগিছে আৰু কাপোৰযোৰ কালাৰটো ইমান বেছি ধুনীয়া লাগিছে তো এয়া পিয়ুষ আজি বাৰ্থডে বয় আমাৰ আৰু এয়া হল আমাৰ বৰমা আৰু বৰমাক ইমান বেছি ধুনীয়া লাগিছিলে আৰু নতুনকৈ বৰমাই চুলি ষ্ট্ৰেটো কৰিছে আপোনালোকক দেখাই আছোঁ ৰ'ব আৰু ইহঁতক বোলে অকণমান ফটো চটো উঠাই দিব লাগে বৰমা বিস্মিতা বাক তো অকণমান ফটো চটো উঠাই দিওঁ তাৰপিছত আপোনালোকৰ লগত কথা পাতি আছোঁ ইমান ধুনীয়া লগা আছে বৰমা চব পিছফালে ঘূৰি দিছে বৰমা দেখিছে আমাৰ বৰমাৰ চুলি কি লম্বা আৰু এতিয়া আমি গোটেইকেইটাই গ্ৰুপ ফটো এখন উঠি লওঁ বোলো কোনো মানুহ চানুহ যিহেতু এতিয়ালৈকে আহি পোৱা নাই আমি এইকেইটাই মানুহ আছোঁ তো মানুহ নোহোৱাৰ আগতে ফটো উঠিলে ভাল আৰু বেছি ভিৰ ভাৰ নহয় ষ্টাৰ্ট হোৱা নাই গোটেইবিলাকে বহি আছো ইয়াতে ফটো চটো উঠি ললোঁ কোনো নাহাৰ আগতে এয়া চবে ফটো উঠা ব্যস্ত বৰমা বৰমা কি দিলা নাতি ভায়েক আৰু ভাই বোৱাৰীয়েক তো মামা আৰু মামীয়ে কি গিফ্ট দিছে মানে পিউচক খুলিব লাগে তো সি খুলি মেলি তাতে উৎপাত আৰু গাড়ীখন পাই সি একদম খেলি আছে আৰু এতিয়া মকটেলৰ পৰা ষ্টাৰ্টিং হৈ গ'ল আমাৰ খোৱা বোৱা আপোনালোকক গোটেইখিনি দেখুৱাই থাকিম চাই থাকিব একদম শেষলৈকে কি কি খুৱাই আপোনালোকক গোটেইখিনি দেখুৱাম ষ্টাৰ্টিঙৰ পৰা একদম শেষলৈকে তো ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব আৰু
আৰু এয়া হৈছে বিস্মিতা বাৰ ননদ আৰু কাপোৰ জুৰি বাগ বহুত বেছি ধুনীয়া লাগিছে তো আপোনালোকক চিনাকি কৰাই দিলোঁ আৰু বিস্মিতা বাৰ ননদেক খাইছানে বৰমা কিমান খালি তই কেপিচ খালি চিকেন আৰু এয়া হৈছে মইনা মাহী মানে বৰমাৰ সৰু ভণ্টি আৰু টিকলি দুজনী ইমান মৰম লগা আৰু এয়া হৈছে দুয়ো বিয়নী আৰু দুয়ো বিয়নী একদম চেম চেম কাপোৰ পিন্ধি আহিছে আৰু কাপোৰৰ কালাৰ কালাৰটো মানে বহুত মৰম লাগিছে আৰু মানুহ দুজনীও ধুনীয়া পেটটো কমাবি অলপ কত কমছে এইটো কি হল ৰংগোলী আজি কিন্তু আপা মানে যি চাই আছে ৰংগোলী আপা মানে ৱেটাৰ কিটাই চাই আছে আৰু এয়া কেক আনিছে বৰমাহঁতে মানে আমাৰ পাপলু দাদাই নিজে বনাইছে কেকগিটা একদম ভাগিনীয়েকৰ কাৰণে ইমান মৰম লগা দুটা দুটা কেক লৈ আনিছে পুৰা হাল্লা হৈ গৈছে কেক কটাৰ সময়ত এতিয়া হৈ গ'ল মেইন কোৰ্চ খোৱা আৰু মেইন কোৰ্চত কি কি আছে আপোনালোকক গোটেইখিনি দেখুৱাই দিছোঁ এবাৰ ভালকৈ চাই লওক মই আৰু কৈ নাথাকোঁ কাৰণ বহুত বেছি ভিৰ হৈ গৈছিলেতো মই ভালকৈ ইমান ভিডিঅ' কৰিব নোৱাৰিলোঁ তো আপোনালোকক ভিডিঅ' এনেই দেখাই দিছোঁ আৰু দাদাই কৰি দিছিলে অকণমান আৰু মই কি কি লওঁ আপোনালোকক সেইখিনি অকণমান দেখাই আছোঁ আৰু ষ্টাৰ্টাৰ খাই কিনে বহুত বেছি ভোকটো কমিয়ে গৈছিলে সেইকাৰণে মই ইমান বেছি মেইন কোৰ্চত একো লোৱা নাই ভেজ পোলাও চিকেন চাওমিন আৰু এয়া চালাড আৰু এপিচ পনীৰ আৰু দুপিচ চিকেন লৈছোঁ আৰু লৈছোঁ এখন নান তো এইখিনিয়ে লৈছোঁ মই মেইন কোৰ্চত বহুত ৰখি ৰখি বহুত এতিয়ালৈকে আহি পোৱা নাই তো আমি খাওঁ এতিয়া গোটেইকেইটা হাই কোনো খানা দি দিছি নেকি অলপ অলপ মই খাই যাম দিয়া চাহ পানী দিলে সঞ্জা আৰু আমি খাই আছোঁ লগতে বিস্মিতা বায়ু পিউচক খুৱাই আছে আমাৰ লগতে সি একোৱে নাখায় তো তাই জোৰ জবস্তি অকণমান খুৱাব ট্ৰাই কৰি আছে আৰু আমি ধুনীয়াকৈ গোটেইখিনি খাই ল'লোঁ আৰু খানাখিনি হজম হ'বৰ কাৰণে মানে গেছ কমিবৰ কাৰণে আমি এতিয়া খাই আছোঁ কোল্ড ড্ৰিংকছ কি ধুনু লাগিছে চাওক বাবা কি ধুনু ড্ৰেছ পিন্ধিছে Hey, Marina.
Borma, ice cream khaisa? Borma, bo. Aru dada, amar loge loge. Jote goisu pise pise di. Bye. Bye. Bye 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 favorite section of the house. Big favorite. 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 মি আহি পালো ঘৰৰ ওচৰ আৰু ইতা যাইকিনে মুঘা ধুম পুৰা ভালকে অৱস্থা বেয়া হৈ গৈছে ঘৰতিবা বাস্তা তই পাস্তা পৰা মই 10টা নেকি 9:30টা পৰা জি উলালো কবিতা ঘৰৰ পৰা তাৰ পিছৰ সময় পোৱা নাই আৰু তো ইতা যাই ৰেষ্টে সোম আৰু তো আজি ভিডিওটো ইখিনিতে হামৰু যদি ভিডিওটো চাই ভাল পালে তেতিয়া লাইক কমেন্ট শেয়ার এণ্ড মোৰ চেনেলটো সাবস্ক্রাইব কৰিব না পাহৰিব থ্যাংক ইউ ফৰ ৱাচিং বাই বাই টিকুয়ে ফোন কৰিছে আমা দুটা টার্মিনে টিকুয়ে ফোনটো থৈ দিছে এই বেগত আৰু বিচাৰি আছে বিচাৰি মানে পোৱা নাই পাহৰি গৈছে যে এইটাতে থৈছে তো বিচাৰি আছে আৰু তাক ফোন কৰি দিছে যে মোৰ মোবাইলটো টুল লগা দিছে আৰু তাই পুৰা একটিং কৰি আছে যে তাই লগা নাই এটা বিচাৰি মৰিব চাগে হতে তো ব্লকছন কেনেকুৱা ৰিয়েকচন চাও তো ঘৰ আৰু আমাৰ টিকুৰ ফোন হেৰাইছে মোৰ আইফোনটো এইটা হেৰাই থৈছে ইটা লৈ যাই কিনিয়ে কাটা উইলা তো বিচাৰ কত পা 5000 second call live video. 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 Second call